ভাল খবৰ নহয়, মাজুলীবাসীৰ বাবে আজি দিব বিচাৰিছোঁ এটা বেয়া খবৰহে। মাজুলীবাসীক লৈ ইমান নিকৃষ্ট ৰাজনীতিকাৰ। কেৱল নিৰ্বাচনী টোপেই হ'ল নেকি যোৰহাট মাজুলীৰ সংযোগী দলং? অনিৰ্দিষ্টকাললৈ বন্ধ যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। মাজুলীবাসীৰ আটাইতকৈ সপোনৰ যিখন যোৰহাট মাজুলী সংযোগী দলং, সেই দলঙৰ কাম, নিৰ্মাণৰ কাম অনিৰ্দিষ্টকাললৈ বন্ধ হৈ পৰিছে। কালি টোপোলা বান্ধি ঘৰলৈ উভতিল শতাধিক শ্ৰমিক। যুটীয়া নিৰ্মাণকাৰী সংস্থাৰ আভ্যন্তৰীণ কণ্ডলৰ চূড়ান্ত পৰিণতি। প্ৰায় তিনিমাহ ধৰা এই আভ্যন্তৰীণ কণ্ডলৰ এতিয়া যেন বহিঃপ্ৰকাশ ঘটিল। 925 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা এই দলঙৰ 71টা ফুটাৰ ভিতৰত 22টা ফুটাৰ কাম কৰিয়েই তালি টোপোলা বান্ধি গুচি গ'ল শ্ৰমিক। কেতিয়াবা কাম বন্ধ? আজিৰ পৰা বন্ধ হৈছে। বন্ধ হৈছে কিমান মানুহ গ'ল এতিয়ালৈকে? এতিয়ালৈকে বহুতে মানুহ গুচি গ'ল, ক'ব গ'লে কমচে কম 500-600 মানুহ গুচি গ'ল। খুব বেয়া লাগিছে মোৰ, যথেষ্ট বেয়া লাগিছে। এতিয়া আমি কালিও কৰিছিলোঁ, আজি কৈছেগৈ কালি কাম কৰোঁতে মানে এই কাম বন্ধ আজিৰ পৰা বুলি কৈছে। আমি নেজানো নহয় কামটো কিয় বন্ধ কৰিব লাগে। তেনেকৈ বন্ধ হ'লেতো আমাৰ এইটো অসুবিধাই হ'বগৈ দেখোন। কেতিয়া এই কমপ্লিট হ'ব এইটো দলংখন? ঠিকাদাৰীৰ প্ৰতিষ্ঠানৰ খাম খেয়ালিৰ বাবেই নিৰ্মাণ কাৰ্য বন্ধ হৈ পৰাত এতিয়া দলং নিৰ্মাণস্থলীত নিমাওমাও পৰিৱেশ। যুটীয়া নিৰ্মাণকাৰী সংস্থাৰ আভ্যন্তৰীণ কণ্ডল তথা পুঁজিক লৈ হোৱা কণ্ডলৰ বাবে বন্ধ এতিয়া যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণৰ কাম। 4 বছৰৰ ভিতৰত মাজুলীৰ দলং নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে দিছিল প্ৰতিশ্ৰুতি। দলঙৰ কাম কাজ নিৰীক্ষণৰ বাবে মন্ত্ৰী গোট গঠনৰো আছিল প্ৰতিশ্ৰুতি, কিন্তু সকলো যেন অসাৰ। প্ৰায় এই যোৰহাট মাজুলী সংযোগী দলঙৰ প্ৰায় 71টা খুঁটা আছিলে আৰু 71টা খুঁটাৰ ইতিমধ্যে 22টা খুঁটা সম্পূৰ্ণ হৈছে। বাকী খুঁটাখিনি এই মুহূৰ্তলৈকে সম্পূৰ্ণ হোৱা নাই। অৰ্থাৎ কামৰ শতাংশ হিচাপত আপুনি যদি চাই 30ৰ পৰা 31ৰ ভিতৰত কামৰ শতাংশ আগবাঢ়িছে, কিন্তু বাকী 70% কাম এই মুহূৰ্তলৈকে আগবঢ়া নাই। গতিকে এনে আৰম্ভণিতে আচলতে কেওঁ লাগিছে দুই মালিকৰ যুঁজ, আৰু এই দুই মালিকৰ যুঁজৰ বাবে এতিয়া যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ পৰিছে। এতিয়া প্ৰশ্ন হয়, মাজুলীবাসীৰ সপোনৰ এই দলংখনক লৈ কিমান হেতালি খেলিব চৰকাৰে? কংগ্ৰেছৰ প্ৰতিশ্ৰুতিৰ পৰা বিজেপিৰ পৰিৱৰ্তনৰ শ্লোগানলৈকে কেৱল আশাৰ মাজতে বন্দী হৈ ৰ'ল মাজুলীবাসীৰ সপোন। মাজুলীৰ পৰা ভাস্কৰ বৰা, প্ৰথম খবৰ।